টিয়কৰ ৰাষ্ট্ৰীয় ঘাইপথত উলমিল শিক্ষামন্ত্ৰী আৰু সেবাৰ দুই বিষয়াৰ প্ৰতিমূৰ্তি। শিক্ষাৰ্থীৰ জীৱনক লৈ হেতালি খেলা অসমৰ শিক্ষা বিভাগৰ বিৰুদ্ধে টিয়কৰ ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰে সদৌ অসম ছাত্ৰ সন্থা টিয়ক আঞ্চলিকে। চলিত মেট্ৰিক পৰীক্ষাত সংঘটিত হোৱা বিসংগতিৰ প্ৰতিবাদত আজি জগদুৱাৰৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু, সেবাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈন আৰু পৰীক্ষা নিয়ন্ত্ৰক নয়নজ্যোতি শৰ্মাৰ পুতলিকা দাহ কৰে সেবা গো বেক ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সৈতে হেতালি নেখেলিব আদি ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে। প্ৰায় অৰ্ধ শতাধিক ছাত্ৰ সন্থাৰ কৰ্মীৰ সহযোগত পুতলিকা দাহ কৰি ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰাৰো দাবী উত্থাপন কৰে। লগতে অকমান্য শিক্ষামন্ত্ৰী লেইলেই চেজেই সেৱা কৰ্তৃপক্ষৰ কাম নাই, শিক্ষামন্ত্ৰীয়ে পদত্যাগ কৰক ইত্যাদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰে। প্ৰতিবাদস্থলীত টিয়ক আৰক্ষীৰ এটি দল উপস্থিত হৈ পৰিৱেশ নিয়ন্ত্ৰণ কৰে। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আজি আমি টিয়ক আঞ্চলিক ছাত্ৰ সন্থাই অসমত বৰ্তমান সেৱা কৰ্তৃপক্ষৰ যিটো ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনৰ সৈতে হেতালি খেলিছে তাৰ প্ৰতিবাদত আজি অসমৰ মাননীয় শিক্ষামন্ত্ৰী, সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰক আৰু সেৱাৰ অধীক্ষকৰ আমি আজি প্ৰতিক্ৰিয়া দাহ কৰিছোঁ। আৰু এই প্ৰতিবাদস্থলীৰ পৰা আমি এটা কথা আহ্বান জনাব বিচাৰিছোঁ যে অসমৰ এটা অন্যতম জাতীয় অনুষ্ঠান সেৱা আছিল, এই সেৱাৰ যিখিনি দুৰ্নাম, এই দুৰ্নামে কিন্তু ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ভৱিষ্যতৰ সৈতে প্ৰত্যেক দিনাই আচলতে হেতালি খেলি আহিছে। আৰু তাৰ 2023 বৰ্ষতো এই সেৱা কৰ্তৃপক্ষৰ যি গাফিলতি, এই গাফিলতি কিন্তু ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনত বাৰুকৈ প্ৰভাৱান্বিত কৰিছে। আৰু আমি আহ্বান জনাব বিচাৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকী, যোৱাকালি তেখেতে অসমৰ বাজেট অধিৱেশনত তেখেতৰ নৈতিক দায়িত্ব স্বীকাৰ কৰিছে, কিন্তু তেখেতৰ দায়িত্ব স্বীকাৰ কৰিলে নহ'ব, কিন্তু অসমৰ এই সেৱা কৰ্তৃপক্ষৰ যিখিনি কোনো পৰীক্ষাৰ ক্ষেত্ৰত কোনো শৃংখলা নাইকিয়া কামবিলাক, যিবিলাক পৰীক্ষাত বহি ভাই লৈছে বা অন্যান্য দিশবিলাক সামৰি যেতিয়া ছাত্ৰ ছাত্ৰীৰ সৈতে হেতালি খেলিছে, এটা কাৰ্য কোনো গ্ৰহণযোগ্য নহয়। অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকী অনতিপলমে অসমৰ অপদাৰ্থ যিগৰাকী শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগু ডাঙৰীয়া, তাৰ লগতে সেৱাৰ নিয়ন্ত্ৰক আৰু সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনক অতি শীঘ্ৰে তেওঁলোকক পদত্যাগ কৰিবলৈ বাধ্য কৰক। অন্যথা কিন্তু অসমৰ ৰাইজে সেৱা কৰিব যিখিনি গাফিলতিৰ ক্ষেত্ৰত অনাগত দিনত ইয়াতকৈ অধিক কিন্তু প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব, এইটো স্পষ্ট কথা। অসম আদিত্য, টিয়ক।